এইকেইজন হৈছে একেখন গাঁৱৰে তিনিওজন সমনীয়া বিতুপন ত্ৰিকেন্দ্ৰ আৰু নিৰঞ্জন ইহঁতৰ লগত সংঘটিত হোৱা এটা বাস্তৱিক কাহিনী প্ৰকাশ কৰিছে মানুহে ইহঁতক হাঁহি থকাহে দেখিছে ইহঁতৰ জীৱনত কি চলি আছে কোনেও নেজানে সকলোৱে ভাবে ইহঁত হাঁহি আছে বহুত সুখী আৰু ইহঁতৰ জীৱনটো বহুত সুন্দৰ কোনেও নাজানে ভিতৰি ভিতৰি যে প্ৰবল এটা হেঁপাহ আছে কিবা কৰাৰ শোৱাৰ মনৰ কিমান দুখ দুমোজা লুকাই আছে আৰু সেইটো সিহঁতেহে জানে সেইটো প্ৰকাশ হয় সমনীয়াৰ লগতহে সপোনবোৰ আহে লগতে ভঙা সপোনবোৰো কল্পনা কৰা হয় এইখিনি দি থক নোহোৱা সপোন হাঁহি কান্দোন সুখ দুখ আশা আকাংক্ষা সপোন কল্পনা লোভ ইত্যাদি প্ৰত্যেক মানুহৰেই থাকে ঈসা গে মানুহৰ জীৱন আহক শুন আমি কাহিনীটো লৈ আহো হ্যালো হ্যালো পালাহি ইমান দেৰি লাগে নেকি গুয়া থৰবায়ে পাম গৈ এটা অলপ দেৰ ৰবট হৈ যায় নেকি তুমি ইমান দেৰি কৰা মেকআপ কৰি আছলা নেকি হে ব'লা তাতে বহোগৈ ঘৰত কাম এটা লাগি আছিল ভাত খালা নে খালো মই দেখোন ঘৰত কিবা বাহানা কৰি জল্দি আহি যাও তুমি হব নোৱাৰো ন বোলাতে বহুগৈ কথা এটা কওঁ

এটা এনেকুৱা বয়স আহি যায় যেতিয়া মা দেউতাৰ পইচাৰে ফূৰ্তি কৰিব নোৱাৰি মন নাযায় কিন্তু কৰোৱে যদি কি কৰোঁ ঘৰৰ সমস্যা নিজৰ সমস্যা প্ৰত্যেকজন মাকি ভাবে ল'ৰাই কিবা কৰিব সুখ হ'ব এটা সময়ত কিন্তু এতিয়াও সিহঁতৰ ভৰসাৰে থাকিবলগীয়া হৈছে এটা কথা মনত পৰিছে আমাৰ যে স্কুলৰ ৱালত বুদ্ধদেৱে কোৱা কথা এষা লিখি থৈছে মানুহৰ দুখ হ'ব দুখ থাকিবই আৰু মানুহৰ দুখৰ কাৰণ হ'ল ইচ্ছা আৰু যেতিয়া সেই ইচ্ছা শেষ কৰিব পাৰি তেতিয়া দুখো শেষ হয় এটা কথা জানে আমাৰ দৰে মানুহ যে বাস্তৱত নোহোৱা বস্তুবোৰ কল্পনাত সম্ভৱ হয় সেইবাবে বাস্তৱক বাদ দি কল্পনাকে কৰিব লাগে ঐ টিকেন্দ তইকেইদিন ভুলক নাই বনোৱা নেকি না পৰহিলা বনাম বুলি ভাবিছোঁ এটা কথা হাঁহিয়ে উঠে কি কথা হাঁহি উঠে মই চিন্তা কৰোঁ কি কৰিলে এইটো কাম আৰু অলপ ভাল কৰিব পাৰোঁ আৰু মোক দেখি গাঁৱৰ মানুহে চিন্তা কৰে কি ভাবি আছে কিনো কৰি আছে দিনটোত এবেই চিন্তা কৰি থাকে চাগে সেইবোৰ মানুহে সমালোচনা কৰিয়ে ভাল পায় জাননে সেইবোৰ ইগন'ৰ কৰ ভালে তোক লৈ যে মানুহে সমালোচনা কৰিছে কথা এষাৰ আছে তই বৰফৰ দৰে সুপ্ৰ নিষ্কলংক হ'লেও সমালোচনাৰ পৰা নিষ্ঠাৰ নাপাবি বহুত মানুহে মোকো কয় জাননে এতিয়া যদি মই ঘৰতে বহি থাকোঁ মানুহে দেখিব মানুহে দেখি কয় ই অকল ঘৰতে শুই বহি থাকে যদি মোক খাই থকা দেখে তেতিয়া ক'ব ই অকল খায়ে থাকে যদি মোক কোনোবাই ওলাই যোৱা দেখে তেতিয়া ক'ব ইয়াৰ কাম বন নাই অকল ঘূৰি ফুৰিয়ে দেখোঁ অকল ঢেটেঙালৈ মাৰি ঘূৰিয়ে ফুৰে এনেকে ক'ব মানুহৰ পৰা নিষ্ঠা নাপাওঁ অ মই পাহৰিছিলোঁৱেই অবি

এটা থাকেই চলমান খান হৈ থাকিম চাগে এটা কথা জানোনে কুই ধুনীয়া লৰাবোৰ হেনো জীয়ে নাথাকে কেতিয়াবা কালি লগৰ অভিজিতে তাৰ গাৰ্লফ্ৰেণ্ডে বিয়া খাব লগ ধৰিলে মই কলো তোৰ গাৰ্লফ্ৰেণ্ডে বিয়া খাব লগ ধৰিছে তোৰ অলপ বেয়া লগা নাই যে সি কৈছে তাৰ তুলনী বিয়াহে হৈছে মোক কালি হাঁহি হাঁহি পেট বিষাই গ'ল

কিবা এটা কৰিবই লাগিবই ঘৰত বৰ দিগদাৰ হৈছে আমাৰো একেও ডিগ্ৰী কৰিছোঁ কিন্তু ভাবিয়ে পোৱা নাই কি কৰিমগৈ গাঁৱতো বহুত বি এ পাছ কৰি ঘৰতেই বহি আছে আৰু কিছুমানতো চাকৰি বয়সেই গ'ল ঢেৰ তইতো এনেই টেনশ্যন নাথাক তইতো ভিখাই বন দেখিছ নে দিনটোত বিছ টকা পালি যে পেট ভৰি যায় বিন্দাছ থাকে আৰু এটা কথা মন কৰ পৃথিৱীত যে নাখাই নবই মৰা মানুহতকৈ খাই বৈ মৰা মানুহৰ সংখ্যাহে বেছি অকল ভিখাই লোৱা তোমাৰ নকৰিবিচোন মানুহৰ জীৱনটোনো আচলতে কি কি ধৰণে উপভোগ কৰিব লাগে কিয় ইমান হতাশা কিহৰ বাবে ইমান চিন্তা কিহক লৈ ইমান ডিপ্ৰেশ্যন এইবোৰ হৈছে আমি জানিবই নিবিচাৰোঁ আৰু জানিবলৈ চেষ্টাও নকৰো তই ঠিকে কৈছ হ'ব পৰা ডাঙৰ হৈ গৈ আছো কিন্তু জীৱনৰ এঙুন সপোনবোৰ সেয়াহে যাব ধৰিছে এতিয়া সপোনবোৰে নাই হয় দে সৰুতে ভাবিছিলোঁ যে সোনকালে ডাঙৰ হ'ম বহু কিবাকিবি কৰিম গোটেই জীৱনটো সুন্দৰকৈ উপভোগ কৰিম কিন্তু এটা কথা মনত আছেনে সৰুতে যদি কোনোবাই সোধে ডাঙৰ হৈ কি হ'বি তপৰাই উত্তৰ দিছিলোঁ আমুকটো হ'ম সেই সৰু এল পি স্কুলখনলৈ যাওঁতে যেতিয়া হাইস্কুলৰ ল'ৰা ছোৱালীবোৰ চাইকেলেৰে বা খোজেৰে স্কুললৈ যায় তেতিয়া আমি ঘূৰি ঘূৰি চাইছিলোঁ ভাবিছিলোঁ কেতিয়াবানো ডাঙৰ স্কুলখনত পঢ়িব যাম এতিয়া ডাঙৰ হৈ আহিছো ভয় লাগে শুন ভাবিছিলো গুৱাহাটীতে পঢ়িমগৈ লগৰকেইটাও তাতে আছে কিন্তু ঘৰৰ পৰা আৰু সহায় কৰিব নোৱাৰেও জীৱনৰ বাটটো এজন হেৰাই যাব ধৰিছে বয়স বহাৰ লগে লগে কিছুমান গধুৰ গধুৰ দায়িত্ব বাঢ়ি সেইবোৰ দায়িত্ব একেবাৰে জুৰুলা কৰি পেলাইছোঁ আচলতে কি জানা মানুহৰ এই দায়িত্ব কৰ্তব্যবোৰ আৰু ইয়াৰ সমস্যাৰ সমাধান বিচাৰি কাম কৰি যোৱাটোৱে চাগে মানুহৰ প্ৰধান কৰ্তব্য মোৰ মনত পৰে পুৰণি সেই স্মৃতিবোৰ শৈশৱৰ দিনবোৰলৈ উভতি যাবৰ মন যায় কিন্তু

অভাৱ থাকিলে কি হ'ব প্ৰেমক জানো বাধা দিব পাৰি এই সমস্যাৰ মাজতেই যে বহু প্ৰেমিকে প্ৰতিশ্ৰুতি লয় দুয়ো জনমে জনমে থকাৰ গোটেই জীৱনটো একেলগেই সুখ দুখ হাঁহি কান্দিনৰ সমভাগী হয় চিৰজীৱন কটোৱা প্ৰেম নাথাকিলে জীৱনে চাগে ৰঙীন নহয় প্ৰকৃতিৰ প্ৰেম মা দেউতাৰ প্ৰেম ভাই ভনী লগৰ লগৰীয়া

উপায় উপায় লাগে আমাক তই চিন্তা কৰচোন কিয় ইমান চিন্তাত থাকে আমাৰ মধ্যবিত্ত আমি যেতিয়া সৰু আছিলোঁ তেতিয়াতো বিন্দাজ পঢ়া আৰু খেলা কাম ঐ বহিছ তই আহিলি ভালেই হ'ল কোৱাচোন বা আমি উপায় এটা বিচাৰি আছোঁ মানুহনো কিয় সুখী নহয় সেইটো তোৰ মোৰ ওচৰত আছে কচোন ক বহুতৰ কাৰণে সেইটো এটা সাঁথৰ তহঁতে চা মানুহে যি আছে তাকে লৈ সুখী হ'ব লাগে তহঁতে চা দুখীয়া মানুহ পইচাকৈ বিচাৰি গোটেই জীৱনটো কাম কৰে আৰু ধনী মানুহ পইচাকৈ বিচাৰি কাম কৰে এইবাৰ পাৰ্থক্য আছে জানো তই ঠিকে কৈছ বিতুপন কিন্তু সুখী কাকো নাই দেখো যাক আমি পাগল বুলি কয় সিহঁতে সুখী যিমান দ্বাৰা কৰি থাকে কাকো গুৰুত্ব নিদিয়ে সেইটোৱে কথা মানুহে চাগে সুখীভাৱে নাজানে কিন্তু হে বেছি ভাবিব নালাগে জীৱন কচুপাতৰ পানী বিন্দা থাকিব লাগে মোক আগতে দদৈ গাই শুনাইছিল সেই তাহানি দিনৰ কবিতা সুখ সুখ বুলি মানুহ বলীয়া নেদেখে সুখৰ মুখ সুখ বিচাৰোঁতে পায় সংসাৰৰ দুখৰ উপৰি দুখ